নাইয়া পুরা টুপনি গৈ আছে, আজি উঠা নাই, যোৱাকালি উঠিছিল কিন্তু আজি আকৌ উঠা নাই। আৰু এয়া 4টা বাজিব, আজান দি দিছে, চ' মই নামাজ পঢ়িলোঁ আৰু এয়া পঢ়ি আছোঁ। তাৰপিছত 32,000 হৈ গ'ল, এতিয়া 32, এতিয়া হ'ব 33 কমপ্লিট হ'বহি, 33 হৈ গ'ল মোৰ পঢ়া কমপ্লিট হৈ গ'ল। মই আৰু ভাবি মিলি পেলাই আকৌ আৰু এটা কলিম খতম লৈছোঁ। হেল্ল' এভৰিৱান, আসসালামু আলাইকুম, গুড মৰ্ণিং। চ' এতিয়া ৰাতিপুৱা 4টা হ'বহি টাইম হৈ গৈছে, মানে আজান দি দিছে আৰু মই নামাজ পঢ়িলোঁ, এতিয়া কলিম খতমটো পঢ়ি আছিলোঁ। চ' 33,000 এনেকুৱা হৈ গৈছে আৰু 2,000 পঢ়িম, এনে কমপ্লিট হৈয়ে গৈছে। এতিয়া মই অলপ বেছি পঢ়ি আছোঁ, মোৰ আৰু ভাবিৰ আৰু বাইদেউ অলপ পঢ়িছে, ডাঙৰ বাইদেউ, চ' হৈয়ে যাব। আৰু এই আগৰটো কমপ্লিট হৈ গ'ল, আগৰটো মই অকলে দিছোঁ আৰু এইটো ছেকেণ্ডটো চবে মিলি পেলাই দিছোঁ, মাত্ৰ 2 বাকী আছিল, 2 কমপ্লিট হৈ গ'ল। তেওঁ গ'ল নামাজত আৰু আনায়া পৰা টোপনি গৈ আছে, আজি উঠা নাই, যোৱাকালি অলপ টাইমৰ কাৰণে উঠিছিল আকৌ শুই গৈছে। চ' এতিয়া আকৌ শুই যাম, পিছত লগ পাইছোঁ, বাই বাই। তামান্না, এইটো নাম কি? তামান্না, এইটো আনায়া নাম, মইনা ন তামান্না। আমি চালাম দিয়া, মই ধৰিছোঁ, আমানক ধৰিছোঁ, তুমি চালাম দিয়া, চালাম দিয়া, এই সালাম দিয়া, আমি সবক সালাম দিয়া, সালাম সালাম দিয়া। চম আনাই গা পা ধুয়ালো আৰু তাও খুৱালো। চ' মই এতিয়া যাম গা ধুবৰ কাৰণে, ইমান টাইম লাইন নাছে। এতিয়া আনাই যাব তা দাদি তাত আহিছে দাদি। হেল্ল' এভৰিৱান, আসসালামু আলাইকুম, গুড আফটাৰনুন। এতিয়া দুপৰীয়া হৈ গৈছে আৰু মই নামাজ পঢ়িলোঁ, আজান দি দিলে আৰু আনাই কেতিয়াও খোৱাম, তাৰ টোপনি টাইম হৈ গৈছে, দুপৰীয়া একদম টোপনি যায়। চ' তাই এতিয়া মাৰ তাত আছে আৰু মই এতিয়া যাম আনাৰ খানা আনিবৰ কাৰণে, আৰু আজি পিঠা বনাম, অহাকালি ঈদ। চ' এতিয়া পিঠাৰ কাৰণে মায়ে চব ৰেডি কৰিব, মানে মই নাৰিকল ৰুকি চুকি এইবিলাক দিম আৰু খালি ময়দাটো মায়ে মঠিব। চ' সেইটো মোৰ ইমান বেছি ভাল নহয়, চ' মাক কৈছোঁ। চ' আনাই টোপনি গ'লে তেতিয়া পিঠা চিঠা এইবিলাক বনাম, নহ'লে দেৰি হৈ থাকিব। আমাৰ পিঠা বনোৱা হৈ গৈছে আৰু আনাই পৰা টোপনি গৈ আছে, চ' সেইকাৰণে পিঠাখিনি বনাব পাৰিছোঁ। আৰু তাই বহুত বহুত বাগৰে, কিন্তু আজি ইমান বেছি বাগৰা নাই। আৰু আমাৰ ইফতাৰো ৰেডি হৈ গৈছে, চ' অলপ পিছতে চানৰ আহিছে, আনাই উঠি গৈছে এইটো টাইমত, আৰু চানৰেও পিঠা লৈ আহিছে, মইনামেটে দি পঠাইছে, কণী পিঠা, নিমকি আৰু লাড়ু, আৰু এটা কেকো বনাইছে, আৰু এইকেইটা লাইট হ'ল মই আনিব গৈছিলোঁ, ঘৰত খজাম। চ' ভাল লাগে
টাইমত কজালে আৰু এই আমাৰ ইন্টার্নশিপটো কৰা হৈ গৈছিল পিছতে আনে আৰু ফাৰান পুৰা গান লগাইছে গান পুৰাই ডান্স কৰি আছে ফাৰান অলপ পিছত আকৌ কৰিব নাগিন ডান্স ফাৰানতে ডান্স কৰি আছে আৰু মই এফালে পৰ্দা চৰ্দা লগাই আছোঁ কিন্তু আজি মোক দিলে বৰলে কামৰ শ্ব' আপোনালোকে চাব আৰু কেনেকৈ কামুৰি দিছে বৰলে কামুৰি দিলে কালি ঈদ আৰু আজি মোক বৰলে কামুৰি দিছে ইয়াত জাষ্ট এতিয়া গালটো বহুত বেছি বিষাই আছিল কিন্তু মই পাকঘৰত গৈ পেলাই পিঁয়াজ অলপ কাটি পেলাই গালত তেনেকৈ পূৰা ঘঁহি দিছোঁ চ' মই এতিয়া আৰাম পাইছোঁ চ' এইটো বস্তু বহুত প্ৰমাণ পাইছোঁ গালত পিঁয়াজটো ঘঁহি দিয়াৰ পিছত মোৰ বিষটো অলপ নাইকিয়া হৈ গৈছে চ' আপোনালোকেও এনেকুৱা কৰিব পাৰে হেল্ল' গাইজ চ' মই ঘৰটো অলপ ঠিক কৰি আছিলোঁ আৰু এতিয়া এনেকুৱা তুফান দিছে কি ক'ম আৰু মই ঘৰৰ দৰ্জাটো মেলি পেলাই আপোনালোকক দেখাবও পৰা নাই দৰ্জা টানি লৈছে এনেকুৱা বতাহ ধুমুহা এনেকুৱা হৈ আছে চ' এতিয়া অলপ কমিছে চ' ভাবিলোঁ আপোনালোকক কওক কেনেকুৱা তুফান দিছে অলপ ক্লিপ বনাইছোঁ আপোনালোকে চাব আৰু আনাই টোপনি গৈছে আনা অলপো গম নাপায় তাই 10টামান বজাত টোপনি গৈছে এতিয়া আধা ঘণ্টামান হৈছে 10:30 হৈছে চ' এনেতো 9:30 পূৰা টোপনি যায় আজি অলপ দেৰিকৈ টোপনি গৈছে সেইকাৰণে গমেই নাপায় এয়া আনাই পূৰা টোপনি গৈ আছিল তাইকো গমেই পোৱা নাই আৰু এতিয়া বৰষুণ কমিছে কিন্তু এতিয়া উঠি বহি আকৌ শুই গৈছে অলপ বহি বহি শুই আছে চ' মই ঘৰটো অলপহে ঠিক কৰিছিলোঁ পৰ্দা চৰ্দা এতিয়াহে লগাইছোঁ লগাব পৰা নাই আবেলি পিঠা চিঠা বনাইছোঁ চ' দেৰি হৈ গৈছে আৰু চাইছে বাইদেউহঁতে নিমকি কণী পিঠা এইবিলাক দি পঠাইছে সেইকাৰণে আমি এইকেইটা নবনাওঁ বাইদেউ চববাৰে দি পঠায় চ' অকল খালি কি নাৰিকলৰ পিঠা সেইটো বনাওঁ চ' কেকো দি পঠাইছে আৰু আগদিনাখন তেওঁৰ ফ্ৰেণ্ড এজনেও কেক দি পঠাইছে তেওঁ আনিব তেওঁকো পিঠা এইবিলাক ভাজা পিঠা এইবিলাকো আনিব কিন্তু তুফানত আটকি গৈছে তেওঁলোকে অহা নাই চ' মই ফটাফট এইকেইটা আৰু ঠিক কৰা বাকী আছে এইকেইটা ঠিক কৰোঁ পিছত লগ পাই আছোঁ বাই বাই ধুমুহা আৰু বৰষুণ কমি গ'ল আৰু এতিয়া লৈ আহিছে আমাৰ বজাৰ আৰু এয়া পিঠা কেক আৰু হালোৱা আৰু যি যি সামান লাগে এইকেইটা চব লৈ আহিছে চ' মই এইকেইটা পাকঘৰত লৈ গ'লোঁ আৰু চব মিলাই মানে চব ছেট কৰি থৈ আহিছোঁ যাতে ৰাতিপুৱা একো প্ৰব্লেম নহয় চ' মই এইকেইটা চব ৰেডি কৰি থ'লোঁ আৰু চ' এইটো ব্লগ ইয়াতে এণ্ড কৰোঁ যদি ভাল লাগে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে কেক লাড়ু সব খামুড়ি খামুড়ি ইয়াতে থলোঁ অহাকালি ই কৰিব লাগিব ফ্ৰিজত থ'ব লাগিব এইকেইটা এইকেইটাও ফ্ৰিজত থ'ব লাগিব চ' ইয়াতে ৰেডি কৰি থ'লোঁ এতিয়াতো থ'ব নোৱাৰিম আৰু চেউটো ৰাতিপুৱাই বনাম চ' মায়ে এতিয়া শুই আছে এতিয়া 1 বাজি গৈছে ইয়াৰ পিঠাবোৰ